নমস্কাৰ। কবিতাৰ শিৰোনাম প্ৰেম মহাকাব্যৰ প্ৰথম পৃষ্ঠা। অতি সন্তৰ্পণে তোমাৰ বুকুৰে উজাই আহিছে অজানিতে ৰাতিপুৱাৰ এটি সপ্ৰতীপ সোণালী সুৰুজ, গোটেই হৃদয় সেউজীয়া কৰি চকুৰ চুবুৰীত অহা যোৱা কৰিছে সপোনৰ এটি হাইতাল বুলিয়া চৰাই। কোনেও তোমাক কেতিয়াও সোধা নাই কিয় মেলি দিছা বন্ধ হৃদয়ৰ দুৱাৰ, ফুটুংকৈ সোমাবলৈ ৰ'দৰ গান, যিটো গানে তলপাৰ লগাইছে গোটেই মন আকাশ অনবৰতে। তোমাৰ অপলক দৃষ্টিৰ নিজৰাৰে স্বতঃস্ফূৰ্তভাৱে বৈ আহিছে কুলকুলু ধাৰাৰে প্ৰশস্তিৰ জয়গান। হেন্দলিত হৈ পৰিছে দৃষ্টিনন্দন ইপাৰ সিপাৰ দুয়োকুল উপচি। অস্থিৰ বতাহত সুগন্ধি ছটিয়াই তোমাৰ কঁপি উঠা দুঠৰ ফাকেৰে সৰি পৰিছে শব্দৰ জংকাৰ, আৰু পোনে পোনে ধাবিত হৈছে সিটোমূৰৰ আশাৰ কঠীয়া তলিলৈ। তোমাৰ হাতৰ মুদ্ৰাত ৰৈ থকা অনাবিল কথকতা, ভৰিৰ চেৱত দেউৰীয়া অপ্সৰা ভংগিমা, চুলিৰ ভাজত ঢৌ খেলা সাগৰৰ লহৰ, যে নিমন্ত্ৰিত অতিথি হৃদয়ৰ অৱগন্থিত বতৰা। আধা হিচা পুখুৰীৰ পানীত পিঠি উলিওৱা জীয়া মাছবোৰে যেনেকৈ খলকনি তুলিছে মাছ আৰু মাছুৱৈৰ পৌৰাণিক চুম্বকত্বৰ দৰে তোমাৰ প্ৰেমৰ পুখুৰীত তুমি আৰু তোমাৰ প্ৰেমাস্পদ। যিমানেই মৰমৰ মটৰ লগাই সিঁচিছা হৃদয়ৰ বতৰা, সিমানেই পুনঃপুনশ্চ ভৰি পৰিছে ঐশ্বিক ৰদ। আৰু এটি জীয়া তেজাল মাছৰ দৰে উইপাক দি তুমি সোমাই গৈ আছা হৃদয়ৰ মেটেকা ফালি গভীৰৰ পৰা গভীৰতমলৈ। ধন্যবাদ।